ৰঙে ৰখে একাকাৰ ৰাজ্যৰ আকাশ বতাহ। ফাগুন মাহৰ পূৰ্ণিমা তিথিত পৰম্পৰাৰে শ্ৰীকৃষ্ণৰ দৌল মহোৎসৱ উদযাপন। প্ৰকৃতি ফলে ফুলে জাতিষ্কাৰ হোৱাৰ এয়া যে আগজাননী। বসন্তৰ আগমনত দেহ মন আনন্দমুখৰ। হোলী নাম আৰু হোলী গীতৰ মূৰ্ছনাৰে মুখৰিত ৰাজ্যৰ আকাশ বতাহ। পলাশৰ ৰঙেৰে ভিন্ন ৰঙী আবিৰেৰে জীপাল হৈ উঠিছে ৰাজ্য। মুখা পাগুৰি ফিচকাৰীৰে ভৰি পৰিছে বজাৰ। ব্যস্ততা ভৰা জীৱনত এই উৎসৱ পাৰ্বণবোৰে কিছু সময়ৰ বাবে হ'লেও আনন্দ দিয়ে। জগজনে খেলে হোলী হৰি হৰি বুলি। ফাকুৱাৰ ৰঙেৰে ৰঙীন হৈ পৰক সকলোৰে জীৱন। খেলে হোলী হৰি হৰি বুলি। জগজনে খেলে হোলী হৰি হৰি। এই উৎসৱৰ মাধ্যমেৰে গঢ় দিওৱা হওক মহামিলনৰ সেতু। খেলে হোলী বনমালী আনন্দে উফৰি। খেলে হোলী বনমালী। জাতি ধৰ্ম ভাষা নিৰ্বিশেষে অনৈক্যৰ মাজত ঐক্যৰ প্ৰতীক এই দৌল উৎসৱ।